বিগত তিনি মাসে নলবাৰীৰ কেইবাটাও অঞ্চলত বন্য অস্থিৰে চলাইছে সন্ত্রাস। আৰু এই মুহূৰ্তত উপস্থিত আছো নলবাৰীৰ যি কটাগুচি অঞ্চলত, আৰু যি বনমন্ত্রী আচলতে চন্দ্ৰবহন পাটোৱাৰীৰ গৃহ জিলাত, এতিয়া এই সকল যি স্থানীয় লোক এতিয়া বনমন্ত্রীৰ গৃহ জিলাত আতংকত সময় অতিবাহিত কৰিব লগা হৈছে। কাৰণ এই যে পাগল দিয়া নৈৰ দাঁতি কাষৰীয়া অঞ্চলটো বৰখোপা, কেহেৰুৱা, কটাগুচিকে ধৰি যি বিস্তীৰ্ণ অঞ্চলত প্ৰায় তিনিটা মাহে কেইবাটাও বন্য অস্থিৰে এই অঞ্চলত সন্ত্ৰাসৰ সৃষ্টি কৰা পৰিলক্ষিত হৈছে। বিভিন্ন খেতিকে ধৰি বিভিন্ন লোকৰ বিভিন্ন সমস্যাৰ সন্মুখীন হোৱা পৰিলক্ষিত। মই স্থানীয় লোকসকল আছে কথা পাতিবলৈ চেষ্টা কৰিম। চাৰিটা বন্যহস্তি অঞ্চলত বিভিন্ন সময়ছোৱাত বিভিন্ন সন্ত্ৰাস চলোৱা পৰিলক্ষিত হৈছে, খেতি খাই তহিলং কৰিছে, কি কি অনিষ্ট হৈছে আৰু সমস্যা কেনেকুৱা হৈছে? আমাৰ এতিয়া ভাবিলে বহুত সমস্যা হৈছে, তাৰমানে ৰাতি হ'লে টোপনি খতি, দিনত হ'লে মানে হাতীকেইটা মানে গৰু বাছৰি, আমাৰ ধৰক গৰু মানে আমাৰ খেতি আৰু গৰু মানে এই দুটাই হৈছে আমাৰ জীৱিকা। আৰু ধৰক গৰু গাই গৰুকেইটা ৰাতিপুৱা হ'লে আমি ধৰা দিব নিব লাগে, নিবাৰ লগা হ'লে তাৰমানে হাতীয়ে ভয় তেতিয়া তাৰমানে গৰু দিব আহি আমি গুচি আহিব লগা হৈছে। আৰু দ্বিতীয়তে কথা আছে, ৰাতি হ'লে আপোনাৰ শুবা নোৱাৰোঁ, আমাৰ টোপনি ক্ষতি হয়, মানে ভূঁই ৰোৱাৰ কাৰণে কঠীয়া পাৰি থৈ দিছিলোঁ, সেই কঠীয়াগিলা অনিষ্ট কৰি খেলাক। কলৰ গছ আছিল নদীৰ ভিতৰত, আমাৰ বস্তি আছিল, কলৰ গছগিলা ভাঙি পেলালাক। আৰু আপোনাৰ বাঁহ আছে, আমাৰ বাঁহৰ বস্তি আছে, বাঁহ ভাঙিছে এতিয়া আৰু বিৰাট মানে গাছ গুচনি বহুত মানে ভাঙিছে। ভাঙি পেলাই মানে বন বিভাগে আগতে ফোন কৰোঁতে এমাহমান হ'ল আগতে আছিল, আহি পেলাই মানে এনেকুৱা খেতে খেতি পেলাই দুটামান বোমা মাৰি মাৰি অলপ আগৈ লৈ যায়। ইভাগে যেতিয়া বন বিভাগে লৈ যায় সিভাগৰ পৰা বোমা মাৰি দিলে আৰু হাতীকেইটা পিছে একেই আহে, আহি অনা গুচি যায় বন বিভাগে, আমি ৰখি থাকিব লগা হৈছে হাতীকেইটা। হাতীকেইটা ৰখি পেলাই টোপনি খুটিব লাগে, আৰু দিনত হ'লে আমাৰ ধৰক কিছুমানে কাম বন কৰিব যাব লগা হয়, দিনত আমাৰ টোপনিটো মানে ৰাতি আমাৰ শুব লাগে, তাৰমানে যিহেতু দিনটো আমি মানে কৃষিৰ পৰিশ্ৰম কৰি থকা মানুহ, মানে কষ্টৰ মানে এইকেইটা দিন হৈছে কষ্টৰ দিন। আৰু আমাৰ ইমান বেয়া লাগি আছে, মানে ধৰক আমি ইয়াত কষ্ট কৰি ভৰি ৰৈছোঁ ইমানে আহাৰমহীয়া দিনত, মানে মাথাৰ ঘাম হেৰি কৰি পেলাই, সেই যদি আমাৰ ধান খান্দি কৃষিভূমিখিনি যদি বন্য অস্থি যেতিয়া ধান দিলেবাৰ হ'ব, আমাৰ ধৰক আহিনৰ শেষ কাতিৰ মাহত ধান দিলেবাৰ হয়, তেতিয়া যদি আমাৰ বন্য হাতীকেইটাই যদি আমাৰ খেতিপথাৰখন অনিষ্ট কৰি ফেলে, আমি কি খাই জীয়াই থাকিম, মানে কি খাম কি কৰিম, আমি উপায়বিহীন মানে নোহোৱা হৈ গৈছোঁ। সেইকাৰণে আমি আমাৰ স্থানীয় বিধায়ক নলবাৰী জিলাৰ মানে জয়ন্ত মল্ল বৰুৱাক এই মাধ্যমৰ মাজেৰে আমি ক'ব বিচাৰিছোঁ যাতে তেখেতে এই হাতীকেইটা মানে মানে যিকোনো উপায়েৰে যিকোনো উপায়েৰে যাতে ফৰেষ্ট বিভাগক মানে যোগাযোগ কৰি মানে হাতীকেইটা যাতে ইয়াৰ পৰা বনাঞ্চল অঞ্চলক লৈ যায়। আৰু চন্দ্ৰ পাটোৱাৰী ডাঙৰীয়া কৈছোঁ যিহেতু বনমন্ত্ৰী তেখেতো নলবাৰীৰে ধৰ্মমূল সমষ্টি হ'লেও ধৰক নলবাৰীতে আমাৰ লাগি থকা, তেখেতে গম পায় যে নলবাৰীৰ কোনটো অনুষ্ঠান কি হৈছে কি কথা মানে জানিব, সেইকাৰণে তেখেতক কৈছোঁ বনমন্ত্ৰী বিহিছে তেখেতে বন বিভাগৰ লগত জড়িত কৰি ফেলে যাতে আমাৰ হাতীকেইটা ইয়াৰ পৰা লৈ যায়, আমি সেইখিনি মানে আশাবাদী হৈ মানে ৰখি আছোঁ। নিশ্চিতভাৱে আপোনাৰ ওচৰলৈ আহিছোঁ। ইয়াৰ পূৰ্বে কিছুদিন পূৰ্বে কিন্তু কেইবাগৰাকীও লোক ইয়াত হাতীৰ আক্ৰমণৰ বলি হ'ব লগা হৈছিল, কেইগৰাকীমান ব্যক্তি ইয়াত আক্ৰান্ত হৈছে হাতীৰ আক্ৰমণৰ ফলত? ইয়াতেতো এতিয়ালৈকে পাঁচজনমানলৈকে হ'ল মানে আক্ৰান্ত, পাঁচজনমান হ'ল মানে হাতী খেদে, হাতী খেদিলে দৌৰে, দৌৰি কিনে আহি কিনে পৰি কিনে ভৰিত দুখ পায়, কিবা দুখ পায়। আৰু ইয়াৰ আগতেও ইয়াতে পাগল দিয়া ৰিজৰ্ট বোলা এখন ৰিজৰ্ট আছে, তাতেও এজন মানুহক মানে হাতী খচকি মানে একদম তেওঁৰ অৱস্থা বেয়া কৰি পেলাইছিল। আৰু বাকী কিয়ে মানে ফৰেষ্টৰ মানুহৰ এইখিনিয়ে মানে হেৰি হৈছে যে ফৰেষ্টৰ মানুহ আহি কিনে মানে ইয়াতে দুটা বোমা মাৰে, বোমা হাতী দেখিলে হাতীৰ সন্মুখত বোমা মাৰি দিয়ে, ইয়াৰ পৰা হাতীকেইটা পলাই বেলেগ এখন গাঁৱত যায়, সেইখন গাঁৱত যাই কিনে ফৰেষ্টে আৰু বোমা মাৰে, মাৰি কিনে আৰু আহি কিনে ইয়াতে মানে হাতীকেইটা। বন বিভাগৰ যি ভূমিকা হ'ব লাগিছিল খেতি পথাৰত তেনে কোনো ভূমিকা দেখিবলৈ পোৱা যোৱা নাই? নাই নাই নাই, ইয়াতে বন বিভাগৰ এটাই কাম হৈছে, কেইটামান আলু বোমা লৈ কিনে হাতীকেইটাৰ আগত মাৰি দিয়ে, হাতীকেইটা মানে কি চক খাই মানে গুচি যায় আৰু নদীৰ পাৰত যাই কিনে, আৰু যেতিয়া বন বিভাগ গুচি যায় মানুহবিলাক যেতিয়া চব শুই যায় আৰু আহি কিনে হাতীকেইটা গাঁৱৰ মাজত সোমাব ট্ৰাই কৰে। নিশ্চিতভাৱে মহিলাসকল আছে, মই এগৰাকী মহিলাৰ লগত কথা পাতিব বিচাৰিম। বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব আপোনালোকৰ কেনে সমস্যা হৈছে যিহেতু আপোনালোকৰ ইয়াত এই অঞ্চলতে থাকিব লাগে, কেনে সমস্যা হৈছে? এতিয়া আমাৰ ৰাতি হ'লে অলপ ভয় লাগে, তাৰমানে ৰাতি ঘুনটোপনি নাই আমাৰ, আৰু ল'ৰা ছোৱালীখিনি অলপ ভয় লাগে, পঢ়া অসুবিধাও হৈছে, বিভিন্ন সমস্যা হৈছে, সেইকাৰণে আমি নিয়াৰ বাবে হেৰি কৰিছোঁ।
নিশ্চিত হবে লক্ষণীয় কথাটো হল যে যেহেতু এই কৃষিভূমি অঞ্চল আর এই সকল লোকে আসলে কৃষির উপরতে জীবিকা নির্ভর করে চলে। কিন্তু তারপিছতো যে নলবাৰী জেলার যে স্থানীয় আসলে বনমন্ত্রীগী বনমন্ত্রীগী যে হাতীকেইটা বন্য হস্তীকেইটা খেদি পঠিয়ার ক্ষেত্রে যে আসলে ব্যবস্থা গ্রহণ করবল সেই ক্ষেত্রে কিন্তু কোনো ধরনের ব্যবস্থা গ্রহণ করা পরিলক্ষিত হওয়া নাই, মাত্র নাম মাত্রের যে বন বিভাগের দুগী লোক উপস্থিত হয় আর কিছু মুহূর্ত পিছতে ইয়ারপর আঁতরি যায়। কিন্তু সমস্যাটো বর্তমান তিনিমাহে প্রায় সমস্যা হয়ে আছে। কিন্তু এই যে হাতীকেইটা খেদি পঠিয়ার ক্ষেত্রে যে আসলে ব্যবস্থা গ্রহণ করবল সেয়া কিন্তু বর্তমানলৈকে পর্যাপ্ত হয়ে উঠা নাই।